Hello friends, Abdullah Sahab, welcome to YouTube channel BDBHASKAR. Today I am going to talk about the pitiki swa, tipi swa, dangor khuru kiba komol bostur kotha. To ahok beshi deri nokore video to arambho hol. Video to aram bohar ek minute humay hawai nahi. Aaray komal komal bosto tiper humay yar halle. But kila ki ulumi jaga bosto ko thakoy shar. But ki lai lai tipi shar. Ki dobar ko thakoy shar. Toh ek buzay ko sun buzay ko am ko tar. Oi pitiki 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 kumol pam lahe lahe bojao lahe lahe bojao lahe lahe bojao pitiki pitiki kumol pai aroi lahe lahe bojai ki pitiki ki bojor kotha koy ase apnoke ebar ba je kotha hoche double meaning asalte ki hobdo lukai ase hetu moi kintu okoman okoman gon paisu apnoke sai thoka video to ar gom babo apnoke লড়িলে ভাই ভরখা কোনো নাই ভরখা কোনো নাই রঙা কি বগা কি ডাঙৰ কি হৰু কি আনিবি আগতে চাই পাছন নলয় ঘূৰাই পাছন নলয় ঘূৰাই পাছন নলয় ঘূৰাই পাছন নলয় ঘূৰাই কসকৈ কৈছে মানে ইয়াতে মুৰ গৰম কৰি হে এৰিব মানে এবাৰ কৈছে ডাঙৰ ডাঙৰ আনিবি ভাবে চাই আনিবি পিছত যাতে আৰু মানে অসুবিধা নহয় আৰে কি ডাঙৰ আনাৰ কথা কৈছে কি পিটিকাৰ কথা কৈছে কি টিপাৰ কথা কৈছে ভালকৈ বুজাই কোনা নহয় এনেকৈ মাথা গল নকৰিবি শুনিছ তই চলা মোক কেলত পিটিকি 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 জুকারি জুকারি মরমে লবি ভরাই পাছন নলয় ঘুরা দূর দেখিলে উছৰ সাপি যাও লাগে আৰু মানে জুকারি জুকারি টিপি টিপি মরম কৰাৰ মন হসা গৈ ফ্ৰেন্ডছ মই আকৌ নকও আপোনালোকে এবাৰ ভাবি যাব আসলে এই বিলাক গীত শুনৰ বিষয় আসলে কি কম মানে হসা গৈ কবলে আহা নাথাকে কো আসলে ডাঙৰ যেন দেখিলে ভাই নেসাবি চকু ফুৰাই নেসাবি চকু ফুৰাই মুহাৰি মুহাৰি সৰু সৰু চাবি টান যেন দেখিলে ভাই লবি তাকে উঠাই লবি তাকে ভৰাই লবি তাকে উঠাই লবি তাকে ভৰাই এবাৰ আকৌ কৈছে ডাঙৰ চাই চাবি আৰু টিপি চাবি মুহাৰি চাবি চাই টাইট হয় টাইট বস্তুটো ইয়াক লাগিব মানে ঠিলাৰ লগতে শত্ৰুটো আছে ঠিলালটোতো কিয় নালাগে কৈছো ঠিলাটো কিয় নালাগে ঠিলাটো শত্ৰুটো কিয় টানটো এই যে লবলৈ কৈ আছে তই মানে বুজিব খুজিছ কি আচলতে নাপালেও নাই নাই মৰহি শুকাব দুদিনতে যে ভাই পিটিকি ঐ পিটিকি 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 মুহাৰি মুহাৰি টান যেন দেখিলে ভাই লবি তাকে উঠাই লবি তাকে ভৰাই লবি তাকে উঠাই লবি তাকে ভৰাই লবি তাকে উঠাই লবি তাকে ভৰাই চল বজৰি ভিডিঅ'টো আৰু মনিৰ পৰা শেষলৈকে চালোঁ কিন্তু পিটিকি পিটিকি শব্দটো বহুত শুনিলোঁ কিন্তু কি পিটিকে কি টিপে কি ডাঙৰ সৰু কি ক'লে একো বুজি নাপালোঁ তো ফ্ৰেণ্ডছ আপোনালোকে এবাৰ চিন্তা কৰক যদি কিবা বুজি পাইছে কথাটো মোক কমেণ্ট কৰক জনাওক যদি ফ্ৰেণ্ডছ ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলত ছাবস্ক্ৰাইব কৰিব থেংক ইউ